বেজবৰুৱাই আমাৰ ইৰদালৈ সন্মান কৰি আনিলে। মই ইৰদাৰ স্থানীয় পৰিচালনা সমিতিৰ সম্পাদক হিচাপে খুবেই আনন্দিত হৈছোঁ। লগতে আমাৰ উপৰোক্ত আটাইকেইজন শ্ৰদ্ধাৰ ব্যক্তি জনালে যথেষ্টখিনি। মই এই চেগতেসমূহ অসমবাসী ৰাইজক এটা কথা জনাব বিচাৰিছোঁ। ইৰদা হৈছে এটা প্ৰতিবন্ধীসকলৰ অনুষ্ঠান। ইয়াতে আমাৰ অঞ্চলত যথেষ্টখিনি অৱহেলিত প্ৰতিবন্ধী ল'ৰা ছোৱালী থাকে বিভিন্ন ধৰণৰ। গতিকে আটাইখিনি শিক্ষা গ্ৰহণ কৰিব পৰা অনুষ্ঠান এটা ইয়াতে গঢ়ি থকা হৈছে আৰু ভৱিষ্যতে এইটো এটা বৃহৎ ৰূপ ল'ব গৈ আছে। ইৰদাৰ বিভিন্ন শিক্ষাদান দিয়াৰ লগতে ইয়াতে মানে বেম্ব প্ৰকল্প আমাৰ আছে, ছাগলী প্ৰজেক্ট আছে, ফিচাৰী আছে। আৰু ঠিক তেনেকৈ ভাৰত চৰকাৰৰ যি বেম্ব মিছন, বেম্ব মিছনত ইতিমধ্যে ভাৰত চৰকাৰে বহুত হাজাৰ হাজাৰ টকা খটুৱাই আছে আৰু বাঁহৰ দ্বাৰা কি ধৰণৰ বস্তু নিৰ্মাণ কৰিব পাৰি চাই চাই ইতিমধ্যে আটাইয়ে জানে যে পেট্ৰলত এতিয়া যথেষ্টখিনি ইথানল মানে মিক্স কৰি পেলাই ভাৰত চৰকাৰে বিক্ৰী কৰি আছে আৰু এই ইথানল বাঁহৰ পৰাই প্ৰস্তুত হয়। আৰু ইথানল প্ৰস্তুত কৰাৰ কাৰণে আমাৰ যি নমুনিকৰ তেল শোধনা কৰে এই বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে বাঁহ লৈ আছে। ঠিক তেনেকৈ আমাৰ ইৰদাৰ বেম্ব প্ৰকল্পৰ জৰিয়তেও যথেষ্টখিনি এই অঞ্চলৰ পৰা বাঁহ লৈ পেলাই বাঁহৰ দ্বাৰা যথেষ্টখিনি মানে হেৰি কৰা যায়, যদিও যেনেকুৱা ধূপকাঠিৰ পৰা ফাইনেন্সৰ পৰা বিভিন্ন হেৰি কৰা যায়, কিন্তু আমাৰ ইথানলৰ কাৰণে বাঁহ আমাৰ পৰা নিব বিচাৰিছিলে। কিন্তু দূৰত্বটো প্ৰথম 200 কিলোমিটাৰ ধৰিলে, সেইকাৰণে আমাৰ 260 কিলোমিটাৰ হয় এৰিয়েল ডিষ্টেঞ্চ, যাৰ কাৰণে আমাৰ অহা বছৰৰ পৰা আমাৰ এই অঞ্চলৰ পৰা যিটো বেম্ব মিছনৰ কাৰণে মানে ইথানলৰ কাৰণে বাঁহ ল'ব, এইখিনি অহা বছৰৰ কাৰণে ল'ব। এতিয়া আমাৰ বাঁহ প্ৰকল্পৰ জৰিয়তে যিখিনি আমাৰ ইৰদাত ট্ৰেইনিং দিয়া হৈছিল দুজনী ছাত্ৰীক নি পেলাই, সুস্মিতা আৰু তেওঁৰ বান্ধৱীজনী, সুস্মিতাই প্ৰায় 3 মাহ শিক্ষা গ্ৰহণ কৰি যথেষ্টখিনি আ অলংকাৰ নিৰ্মাণ কৰিলে। আৰু বাঁহ প্ৰকল্পটো এনেকুৱা যে এডাল বাঁহৰ দ্বাৰাই হয়তো 1 লাখ টকালৈ ইনকাম হ'ব পাৰে এই বাঁহৰ গহনা প্ৰস্তুত কৰি। গতিকে ভাৰত চৰকাৰে মাটি নিছিল যিখিনি মানে বাঁহৰ দ্বাৰা বিভিন্ন প্ৰস্তুত কৰা শিক্ষাৰ্থীসকলক, তাৰে ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত আমাৰ সুস্মিতা বেজবৰুৱাই খুব প্ৰশংসা পাইছে। তেওঁৰ গহনাখিনিক আটাইয়ে প্ৰশংসা কৰিছে আৰু খুব ভাল পাইছে বাঁহৰ দ্বাৰা যে এটা এনেকুৱা প্ৰস্তুত কৰিব পাৰি। গতিকে ভৱিষ্যতে চৰকাৰে গুৰুত্ব দিব বিচাৰিছে এই দিশটোৰ ওপৰত। গতিকে মই বিশেষ ক'বলগীয়া নাই। এতিয়া ইৰদাৰ যি শিক্ষাবৰ্ষ আকৌ মাৰ্চৰ পৰা নতুন এডমিশ্যন হ'ব, যিসকল শ্ৰদ্ধাৰ ব্যক্তিৰ ওচৰে পাঁজৰে বা গাঁৱত এনেকুৱা ধৰণৰ অৱহেলিত ছাত্ৰ ছাত্ৰী বা স্কুলত নিদিয়াকৈ ল'ৰা ছোৱালী আছে, তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। ইয়াতে মাৰ্চৰ পৰা আকৌ মানে প্ৰথমৰ পৰাই ইয়াতে শিক্ষা গ্ৰহণ কৰিব পাৰিব। বেজবৰুৱাই আমাৰ ইৰদালৈ সন্মান কৰি আনিলে। মই ইৰদাৰ স্থানীয় পৰিচালনা সমিতিৰ সম্পাদক হিচাপে খুবেই আনন্দিত হৈছোঁ। লগতে আমাৰ উপৰোক্ত আটাইকেইজন শ্ৰদ্ধাৰ ব্যক্তি জনালে যথেষ্টখিনি। মই এই চেগতেসমূহ অসমবাসী ৰাইজক এটা কথা জনাব বিচাৰিছোঁ। ইৰদা হৈছে এটা প্ৰতিবন্ধীসকলৰ অনুষ্ঠান। ইয়াতে আমাৰ অঞ্চলত যথেষ্টখিনি অৱহেলিত প্ৰতিবন্ধী ল'ৰা ছোৱালী থাকে বিভিন্ন ধৰণৰ। গতিকে আটাইখিনি শিক্ষা গ্ৰহণ কৰিব পৰা অনুষ্ঠান এটা ইয়াতে গঢ়ি থকা হৈছে আৰু ভৱিষ্যতে এইটো এটা বৃহৎ ৰূপ ল'ব গৈ আছে। ইৰদাৰ বিভিন্ন শিক্ষাদান দিয়াৰ লগতে ইয়াতে মানে বেম্ব প্ৰকল্প আমাৰ আছে, ছাগলী প্ৰজেক্ট আছে, ফিচাৰী আছে। আৰু ঠিক তেনেকৈ ভাৰত চৰকাৰৰ যি বেম্ব মিছন, বেম্ব মিছনত ইতিমধ্যে ভাৰত চৰকাৰে বহুত হাজাৰ হাজাৰ টকা খটুৱাই আছে আৰু বাঁহৰ দ্বাৰা কি ধৰণৰ বস্তু নিৰ্মাণ কৰিব পাৰি চাই চাই ইতিমধ্যে আটাইয়ে জানে যে পেট্ৰলত এতিয়া যথেষ্টখিনি ইথানল মানে মিক্স কৰি পেলাই ভাৰত চৰকাৰে বিক্ৰী কৰি আছে আৰু এই ইথানল বাঁহৰ পৰাই প্ৰস্তুত হয়। আৰু ইথানল প্ৰস্তুত কৰাৰ কাৰণে আমাৰ যি নমুনিকৰ তেল শোধনা কৰে এই বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে বাঁহ লৈ আছে। ঠিক তেনেকৈ আমাৰ ইৰদাৰ বেম্ব প্ৰকল্পৰ জৰিয়তেও যথেষ্টখিনি এই অঞ্চলৰ পৰা বাঁহ
লৈ পেলাই বাঁহৰ দ্বাৰা যথেষ্টখিনি মানে হেৰি কৰা যায়, যদিও যেনেকুৱা ধূপকাঠিৰ পৰা ফাইনেন্সৰ পৰা বিভিন্ন হেৰি কৰা যায়, কিন্তু আমাৰ ইথানলৰ কাৰণে বাঁহ আমাৰ পৰা নিব বিচাৰিছিলে, কিন্তু দূৰত্বটো প্ৰথম 200 কিলোমিটাৰ ধৰিলে, সেইকাৰণে আমাৰ 260 কিলোমিটাৰ হয় এৰিয়েল ডিষ্টেঞ্চ, যাৰ কাৰণে আমাৰ অহা বছৰৰ পৰা আমাৰ এই অঞ্চলৰ পৰা যিটো বেম্বো মিছনৰ কাৰণে মানে ইথানলৰ কাৰণে বাঁহ ল'ব, এইখিনি অহা বছৰৰ কাৰণে ল'ব। এতিয়া আমাৰ বাঁহ প্ৰকল্পৰ জৰিয়তে যিখিনি আমাৰ ইৰদাত ট্ৰেইনিং দিয়া হৈছিল দুজনী ছাত্ৰীক নি পেলাই, সুস্মিতা আৰু তেওঁৰ বান্ধৱীজনী, সুস্মিতাই প্ৰায় 3 মাহ শিক্ষা গ্ৰহণ কৰি যথেষ্টখিনি আ অলংকাৰ নিৰ্মাণ কৰিলে। আৰু বাঁহ প্ৰকল্পটো এনেকুৱা যে এডাল বাঁহৰ দ্বাৰাই হয়তো 1 লাখ টকালৈ ইনকাম হ'ব পাৰে এই বাঁহৰ গহনা প্ৰস্তুত কৰি। গতিকে ভাৰত চৰকাৰে মাটি নিছিল যিখিনি মানে বাঁহৰ দ্বাৰা বিভিন্ন প্ৰস্তুত কৰা শিক্ষাৰ্থীসকলক, তাৰে ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত আমাৰ সুস্মিতা বেজবৰুৱাই খুব প্ৰশংসা পাইছে, তেওঁৰ গহনাখিনিক আটাইয়ে প্ৰশংসা কৰিছে আৰু খুব ভাল পাইছে বাঁহৰ দ্বাৰা যে এটা এনেকুৱা প্ৰস্তুত কৰিব পাৰি। গতিকে ভৱিষ্যতে চৰকাৰে গুৰুত্ব দিব বিচাৰিছে এই দিশটোৰ ওপৰত। গতিকে মই বিশেষ ক'বলগীয়া নাই। এতিয়া ইৰদাৰ যি শিক্ষাবৰ্ষ আকৌ মাৰ্চৰ পৰা নতুন এডমিশ্যন হ'ব, যিসকল শ্ৰদ্ধাৰ ব্যক্তিৰ ওচৰে পাজৰে বা গাঁৱত এনেকুৱা ধৰণৰ অৱহেলিত ছাত্ৰ ছাত্ৰী বা স্কুলত নিদিয়াকৈ ল'ৰা ছোৱালী আছে, তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। ইয়াতে মাৰ্চৰ পৰা আকৌ মানে প্ৰথমৰ পৰাই ইয়াতে শিক্ষা গ্ৰহণ কৰিব পাৰিব।